কত আছে রেবতী ফুকন? পরেশ বৰুৱাৰ সৈতে আছে নেকি বাল্য বন্ধু রেবতী? নিরুদ্দেশ হওয়ার এবছর ন মাস অতিবাহিত হল, কিন্তু এতিয়াও সন্ধান নোলাল পরেশ বৰুৱাৰ বাল্য বন্ধু রেবতী ফুকনৰ। আলফায় শান্তি আলোচনার বাবে গঠন করা পি সি জির সদস্য রেবতী ফুকন সন্ধানহীন হয়েছিল 2018 চনের 22 এপ্রিলত। সেইদিনা প্রাতঃ ভ্রমণ করবলৈ গুৱাহাটীৰ অম্বিকাগিরি নগৰৰ পৰা ওলাই গৈ আৰু উভতি নাহিল ফুকন। ন্যায়ালয়ৰ দ্বাৰস্থ হৈ বহু বিচাৰ খোচাৰ কৰিও পৰিয়ালে নাপালে কোনো সুসূত্র। শেহতীয়াকৈ পুত্ৰ কৌশিক ফুকনে দাবী কৰা মতে জীৱিত আছে রেবতী ফুকন, অতি শীঘ্ৰেই ঘূৰি আহিব তেওঁ। আপোনাৰ দেউতা জীৱিত আছে, ঘূৰি আহিব কথা হৈছে নেকি আপোনাৰ? পুত্ৰ কৌশিকে ৰেবতী ফুকন সন্দৰ্ভত আৰু কলে, দেউতাই পৰেশ বৰুৱাক আনিবলৈ যোৱা বুলি শুনিছো, ছচিয়েল মিডিয়াত শেহতীয়াকৈ এই খবৰ পাইছো, দেউতা ঘূৰি আহিব বুলি শুনি খুবেই ভাল লাগিছে। কিন্তু শুনি মানে আমি বৰ সুখী হৈছো। এনে আশা আছিলে আমাৰ যে আমি তেখেতক আমি আজি ৰাতিপুৱা মই যেতিয়া পৰেশ বৰুৱাই ফোন কৰিছো, মই তেওঁকো সুধিছো যে মানে ইয়াৰ প্ৰচাৰ মাধ্যমত ওলাইছে ৰেবতী ফুকন আহিছে আৰু তোমাৰ ওচৰলৈ গৈছিলে, গতিকে এই কথাটো কিমান দূৰ সত্য? তেওঁ এটা কথা কৈছে যে মোৰ ওচৰলৈ অহা নাই, এইটো মই আগেও কৈছো এতিয়াও কওঁ, মোৰ লগত কোনো তেনেকুৱা যোগাযোগ নাই। ৰেবতী ফুকনক লৈ শেহতীয়াকৈ হোৱা চৰ্চা সন্দৰ্ভত মুখ খুলিছে তেওঁৰ বাল্য বন্ধু ছত্ৰধৰ গোহাঁয়েও। চাবুৱাৰ জেৰাইগাঁৱৰ ছত্ৰধৰ গোহাঁইৰ মতে ৰেবতী ফুকন শাৰীৰিকভাৱে যথেষ্ট অসুস্থ, তেওঁ আলোচনাৰ মধ্যস্থতাকাৰী হৈ থকাটো অসম্ভৱ। ৰাজ্য চৰকাৰৰ লগত আলোচনাৰ মাজেৰে সমস্যাটো সমাধান বিচাৰিছিলে আৰু সেই বিষয়ত বন্ধু হিচাপে তেওঁ মোৰ লগত প্ৰায় ফোনেৰে যোগাযোগো চলি থাকে। যে তেওঁ নিৰুদ্দেশ হোৱাটো এতিয়ালৈকে স্পষ্ট হোৱা নাই, ইলেক্ট্ৰনিক মিডিয়াৰ জৰিয়তে যদি কোনোবাই ভাষ্য দিছে যে ৰেবতী ফুকন জীৱিত আছে, বস্তুটোক আমি স্বাগতম জনাওঁ। বাল্যবন্ধু ছত্ৰধৰ গোহাঁই আশাবাদী ৰেবতী ফুকন উভতি আহিব। চাবুৱাৰ পৰা স্বৰূপজ্যোতি চেতিয়াৰ সহযোগত কেমেৰা পাৰ্চন প্ৰদীপ বৰ্মনৰ সৈতে বিনয় কলিতাৰ ৰিপৰ্ট, DY 365।